নাম ৰাতিপুৱা সেই কোনো দুৰ্বৃত্তই ইয়াতে এইখিনি কি জেগা বাকৰাবাৰী কয় চাটাবাৰী বাকৰাবাৰাত দুৰ্বৃত্তই কেইটামান এই বগলী কণামুচৰি বগলী ধৰিছিলে আৰু আমি স্থানীয় ৰাইজৰ পৰা খবৰ পাই পেলাই আমি আহি এই দুটা মানুহৰ লগত আৰু 12টা বগলী আমি ধৰিছোঁ। এতিয়া আমি ৰেঞ্জলৈ লৈ যাম নেক্সট প্ৰচিডিঅৰৰ কাৰণে। ছাৰ এইবিলাক তাৰমানে আগৰ পৰা হৈ থাকে, আগৰ পৰা হৈ থকাটো সেইটোতো আমি আজি গম পাইছোঁ, আজি আৰু গম পাইছোঁ, লগে আহিছোঁ। গতিকে আগৰ পৰা হৈ থকাটো সেইটো ধৰক আমি সেনেকৈ গম পোৱা নাই আৰু এতিয়া লগ পাইছোঁ, গম খবৰো পাইছোঁ, আমি লগে আহি তেওঁলোকক আমি হেৰি কৰিছোঁ, এৰেষ্ট কৰিব লাগিব তেওঁলোকক। আৰু বগলী কি কৰিবি খাবা কাৰণে মাৰছ? ক'ত ধৰছ এইবিলাক? এই পথাৰত ধৰছ। ক'ত ঘৰ তোৰ? আমাৰ ঘৰ বাউৰা ভিতৰ। নাম? আমাৰ নাম কোমৰালী। কোমৰালী আৰু আপোনাৰ? আপনিও খায় নেকি? আপোনালোকে যে জীৱ জন্তুবিলাক যে এনেকৈ ধৰিছে, আপোনালোকে দয়া মৰম নাই নেকি? নাই, আমি মানে এইবিলাক কোনো দিন নকৰোঁ, মানে আমাক লগত লৈ আছিল। কোনে লৈ আছে? কোনে? এইটোৰ নাম মই মনত নাই। আপোনাৰ নাম কি? মোৰ নাম সলিম। সলিম কি? সলিমুদ্দিন। সলিমুদ্দিন।